আপুনি কেতিয়া নাগা আৰ্মি জইন কৰিছে? 2022 অক্টোবৰ আৰু পাছিং আউট 2023 ফেব্ৰুৱাৰীতে পাছিং আউট কৰিছে ছাৰ। ইণ্ডিয়ান আৰ্মিৰ পৰা আপুনি কি কি সুধিছে? ইণ্ডিয়ান আৰ্মিৰ কাম পৰা এইটো ভিতৰলা মানুহ লা তাইক ষ্টৰি খান চব শুনি মই কি সুধিছে ছাৰ, কি কি মানুহ আছে, কি লা পাৰ্টি আছে, এনেছে আয়াম আছে না, কি কি তাৰ কাম পৰা সুধিছে মই কি ছাৰ। আৰু তাতে আপুনি পৰা তাৰ কাৰণে সুধিতে আপুনি কি কি জবাব দিছে? মই তাৰ কাম পৰা মই আইচ মইতো এইটো মানুহ নহয় মিছা নাকবি, এইটো তাৰ কাম পৰা ইলেক্ট্ৰিক হবি কৰিছে আৰু এইটো পানী কাম বি মুখ দিয়ে নাক দিয়ে চাহ ফালিছে, মই এইটো লাষ্টে তাৰ কাম পৰা থিং পৰা কৈবি কৈবি কৰবা মই এনেই কৈ দিছে ছাৰ। আপুনি পৰা প্ৰিকপাক খানকে হাতিয়াৰ ইমান দিব দিছে, চুইটেল নাক পাইছে আৰু বি কৰ্পৰেল চিনিয়ৰ শুনিৰ পৰা আপুনি কি চেনিয়ৰ পঠাইছে আৰু বি মানুহ 10-15 মানুহ আৰু মানুহ পঠাই দিব কুকি লাৰাই কৰিবলৈ পঠাব কোৱাটো আপুনি সঁচা কৈছে? নাই এইটোতো তাইৰ কাম পৰা মই কি তলচৰ কৰি না এনেকুৱা ক'ব দেই, এইটো পেপাৰ পেপাৰ লাগ তাইখন লাগ গ্ৰুপিং মই কি লাগ গ্ৰুপিং নাজানে, তাইখন পৰা পেপাৰ আৰু তাইখন লাগ লিডাৰ লা ইবং চাতালা নাম বি কয় না, তাইখন লওঁতে 5 একে দিছে আৰু তাইখন পৰা আনিকে 15 লাখ দিছে কয় না, ঠিক পা কৈবি নহ'লেতো এতিয়া আগে দে কাৰণ চৰ আৰু পানী কি কি হালি দিব দে কৈ না, তাইখন পৰা ঠিক পথ চ কৰিব মই এনেকুৱা কৈ দিছে মই তাইখন পৰা আৰু এনেকুৱা দিছে আৰু নাকু আমি পৰা নাকুলি নাকুইছে কৈলেতো আৰু পানী আৰু ইলেক্ট্ৰিচিটি দিব দে কৈ না, অফিচৰ পৰা কৈ পৰা মই এনে কৈ দিছে ছাৰ। চাকবি হয় ছাৰ, আপুনি ফুই খিলাইছে নেকি তাইখান? হয় ঠিক পৰা ফুই বি খিলাইছে আৰু পানী খান আৰু ইলেক্ট্ৰিচিটি দিছে তাইখান পৰা ছাৰ। তো কিলিয়াৰ আপুনি নেশ্যনেলৰ নাম মিছামছি কৈছে আৰু তাইখান পৰা নেশ্যনেল 2015 লাষ্ট বেছ কৈবি আৰু এইটো চিনিয়ৰ পুৰা চিনিয়ৰ লাগ কথা পৰা ক'ব দেই, এইটোৰ পৰা নেশ্যনেল কেনেকুৱা কেনেকুৱা তাইখান পৰা এনেকুৱা ক'ব আমি এইটো চিনিয়ৰ নিচিনা তাইখান পৰা মই কি আমি কিমান বেছ হৈ কিমান বেছ আছে কৈ না কৈছে, মই মইতো এতিয়া বি প্ৰাইভেটে আছে কৈছে মইতো আৰু তাইখান পৰা নাই আমি কৰ্পৰেল কৈবি আৰু আমি চিনিয়ৰ আছে কৈ না, এনে মোখান পৰা এনেই সুধিব আমি পৰা কৰ্পৰেল চিনিয়ৰ কৰ্পৰেল আছে কৈ না, এনেই ক'ব দিয়ে কৈ না, তাইখান পৰা কৰবা মই এনেই কৈ দিছে ছাৰ। আপুনি হোৱাটছএপৰ মাইতে মানুহকে লাইন থাকিছে? নাই মই এইটো কাৰণ একো লাইনটো একো থাকে না, তাইখান পৰা এনেই ভিডিঅ'তে এনেই তাইখান পৰা কৈবি আমি কে টৰ্চাৰ কৰিব পৰা মই এনেই কৈছে ছাৰ। আপুনি মতা নহয় কেলে তাইখান টৰ্চাৰ কৰিলে বি মিছামিছি নেশ্যন ভাঙি বোলে নেশ্যন চাৰ্ম হ'বলৈ কথা কৈছে? হয় ছাৰ এইটোতো মই গালতি আছে মই মাফ কৰি দিবি কৈ না ছাৰে কৈছে ছাৰ। ঠিক কবি দিয়ক আৰ্মি খান পৰা কি কৈছে? আৰ্মি খান পৰা আপনি খান পৰা মই কি টৰ্চ কৰি না আপনি খান নাগা আৰ্মি এইটো পিপা গ্ৰুপে গুচিব 15-10 গ্ৰুপ গুচিব কৈ না, এনেই কৈবি নহ'লেতো আমি ইলেক্ট্ৰিক শ্বৰ্ট আৰু আমি লাঠি ঠিক পৰা খাব দে কৈ না, মই কি ঠিক পৰা ফুই খিলাইছে আৰু এইটো পৰা মই বি এনেই তাইখান পৰা কি কয় মই এনেই কৈছে ছাৰ। আপুনি কি ছাৰ এলেজা কি গাৰ্ড আছে এইটো এইটো আছে কোৱাটো আপুনি কিলি কৈছে এইটো? নাই মই ছাৰ এলাইজা বি কোন আছে বি নাজানে, তাইখান পৰা ছাৰ এলাইজা লাভ ফটো এইটো আমি খান ডাঙৰ অফিচাৰ আছে দেই, তাই এইটো এইটো লাভ ফটো জানিছে কৈছে মই, আই মই এইটোতো সঁচা পৰা ক'ব মই এইটো নাজানে কৈছোঁ, এইটো তাইলা নাম এলাইজা কৈছে আমি খান ছাৰ ডাঙৰ অফিচাৰ আছে ভিতৰলা মানুহ তো ফাৰ্ষ্ট এনেকুৱা কৈবি আমি ফাৰ্ষ্ট 2015 পাছিং আউট কৰিছে আৰু আমি তাইলা গাৰ্ডে ফাৰ্ষ্ট যাইছে আৰু ট্ৰেইনিং জে এছ পিতে যাইছে ট্ৰেইনিং চেণ্টাৰতে যায় না আৰু থুম ফুটে যাইছে কৈ না, ঠিক পৰা ক'ব দেই কৈ পৰা এনেই ভিডিঅ'তে তাইখান পৰা ক'বা মই কৈছে ছাৰ। খালি তুই সুধিছে তোষা দিয়া নাই? হয় ছাৰ দোষৰা বি থাকি আছো কবি তাইখান পৰা এইটো এইটো ছাৰ এলাইজাৰ ফটো আনিছে তাইখান পৰা আমি এইটো মানুহ জানে মইতো আছ এইটোতো নাজানে মইতো ঠিক পৰা কৈছে আমি এইটো কাৰণ ভিতৰলা মানুহ আছে ডাঙৰ মানুহ আছে তাইলা নাম এলাইজা কৈছে আৰু আমি খান এনেছে আয়াম ভিতৰ মানুহ আছে তাই তাইলা গাৰ্ডে বহিছে আৰু এইটো তাইলা গাৰ্ডে বহি না আৰু আমি ট্ৰান্সফৰ্ম জে এছ পিউতে যাইছে আৰু ট্ৰেইনিং চেণ্টাৰতে যাইছে আৰু থুম ফুটে যাইছে এনেকুৱা ঠিক পৰা ক'ব দেই আমি নহ'লেতো আৰু কাৰণ
Current short, aro electric short, lati thik pa ni khan ki ki aro ami ke tojo krude age la ami phui na hole kole to na koi bi phui ase kole to thik pa koi bi ko na takam pa moi thik pa phui kile se itu pa moi phui ase itu pa moi ni takam pa ki koi moi ni ka koi koi dise sa itu pa moi galti ase moi ke ma puri tv ko na sa ke koi dise sa.